জুরিকা আপনালোক সকলকে স্বাগতম জানাই এই মুহূর্তৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছো কিয়নো মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে যিকোনো মুহূৰ্তত পদত্যাগ কৰিব পাৰে কিয়নো আজিৰ দিনৰ 1 বজাত ৰাজ্যপালৰ সাক্ষাৎ গ্ৰহণৰ ইতিমধ্যে সময় লৈছে সময় বিচাৰিছে মণিপুৰৰ মুখ্যমন্ত্ৰী বীৰেন সিংহে আৰু বীৰেন সিংহে আজিৰ দিনটোত 1 বজাৰ পাছতে পদত্যাগ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে এই মুহূৰ্তত ফুল প্লেট গ্ৰাফিক্সত সেই খবৰ জনাবলৈ বিচাৰিছো Big breaking news. As a Manipur Mukhyamantri Pradotyag Korar Sambhabona. Rajyapal Khakyat Kori Pradotyag Korar Sambhabona Aji Dintut. Ek Bojat Rajyapal Khakyat Gohanor Homoy Loise Biren Singhe. অখান্ত হৈ থকা মণিপুৰৰ পৰা আহিছে এটা ডাঙৰ ৰাজনৈতিক খবৰ জনাই গৈছো এই গুৰুত্বপূৰ্ণ খবৰটো জনাই গৈছো এই গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটোত মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে যিকোনো সময়ত পদত্যাগ কৰাৰ সম্ভাৱনা আছে 1 বজাত ৰাজ্যপালৰ সাক্ষাৎ গ্ৰহণৰ সময় বিচাৰিছে আৰু সাক্ষাৎ গ্ৰহণৰ পাছতে পদত্যাগ কৰিব পাৰে মুখ্যমন্ত্ৰী গৰাকী দিল্লীলৈ অমিত শাহে মাটি পঠিয়াইছিল আৰু বিয়লি 1 বজাত সাক্ষাৎ গ্ৰহণ কৰিব ৰাজ্যপালৰ বীৰেন সিংহৰ ঘৰৰ সন্মুখত এতিয়া ভিৰু দেখিবলৈ পোৱা গৈছে একাংশ লোকৰ কিয়নো পদত্যাগৰ খবৰটো এতিয়া বিয়পি পৰিছে মণিপুৰত মণিপুৰত সিএমৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী গৰাকীৰ বাকব ভৱনত এতিয়া তেওঁ সমৰ্থনকাৰীসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে কিয়নো এগৰাকী জ্যেষ্ঠ মুখ্যমন্ত্ৰী তথা এগৰাকী জ্যেষ্ঠ নেতাই আজিৰ দিনটোত পদত্যাগ কৰাৰ পূৰ্ণ সম্ভাৱনা আহি পৰিছে মণিপুৰৰ মুখ্যমন্ত্ৰী বীৰেন সিংহে আজিৰ দিনটোত পদত্যাগ কৰিব পাৰে দিনৰ 1 বজাত ৰাজ্যপালক সাক্ষাৎ গ্ৰহণ কৰিব মুখ্যমন্ত্ৰী গৰাকী আৰু ৰাজ্যপালক সাক্ষাৎ কৰি পদত্যাগ কৰিব পাৰে বীৰেন সিংহে জনাই গৈছো এই গুৰুত্বপূৰ্ণ খবৰ বিগত দুমাহে মণিপুৰ অশান্ত হৈ পৰিছিল শেহতীয়াকৈ ইছু কংগ্ৰেছেও ইছু হিচাপে লোৱা দেখিবলৈ পোৱা গৈছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও ৰাহুল গান্ধীৰ ভ্ৰমণক লৈ প্ৰতিক্ৰিয়া দিছিল যে ৰাহুল গান্ধীয়ে কিয় ভ্ৰমণ কৰিবলৈ গৈছে দুদিনীয়া ভ্ৰমণসূচীক লৈ বিশেষকৈ বিৰোধীৰ ভ্ৰমণসূচীক লৈ ইছু যে একাংশই যে বিৰোধীয়ে যে মণিপুৰৰ উত্তেজনাময় পৰিস্থিতি যে ইস্যু হিচাপে লৈছে সেই বিষয়টো এতিয়া ৰাজনৈতিক দলসমূহৰ মাজত চৰ্চা হৈছে বিশেষকৈ বিজেপিৰ মাজত চৰ্চা হৈছে আৰু এই মুহূৰ্তত এটা ডাঙৰ আপডেট যে অমিত শাহক সাক্ষাৎ গ্ৰহণ কৰাৰ পাছতে এই মুহূৰ্তত এটা সূত্ৰৰ খবৰ আহিছে যে আজিৰ দিনটোত পদত্যাগ কৰিব পাৰে ৰাজ্যপালক সাক্ষাৎ কৰি পদত্যাগ কৰিব পাৰে মণিপুৰৰ মুখ্যমন্ত্ৰী বীৰেন সিংহে